নমস্কাৰ, ৰিঞ্জুমণিজ কিচেনলৈ মই পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে বইল চিকেনৰ ৰেচিপি এটা লৈ আহিছোঁ। সকলোৱে বনাব জানে, মইনো কেনেকৈ বনাইছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ৰেচিপিটো শেষৰলৈকে চাই যাব, তেনেহ'লে আহকচোন দেৰি নকৈ ৰেচিপিটোৰ মাজলৈ যাওঁ। বইল চিকেন বনাবৰ কাৰণে মই ব্ৰইলাৰ চিকেন লৈছোঁ, নহৰু লৈছোঁ, আদা ৰসৰ লৈছোঁ, এটা বিলাহী মই এইধৰণে কাটি লৈছোঁ, এটা পিঁয়াজ মই এইধৰণে কাটি লৈছোঁ, লগতে জলকীয়া লৈছোঁ, আলু লৈছোঁ। লগতে আৰু কি কি লাগিব মই আপোনালোকক বনাই যাওঁতে দেখুৱাই যাম। এতিয়া মই গেছত কেৰাহী এখন পাতি দিছোঁ, তাতে চিকেনখিনি দি দিছোঁ। এইদৰে অকণমান শুকানকৈ মই ভাজি ল'ম। এইদৰে মই এক মিনিটমান সময় শুকানকৈ ভাজি ল'লোঁ। এতিয়া মই ইয়াত পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনিও মই এতিয়া সকলোখিনি মিক্স কৰি এইদৰে অকণমান সময় ভাজি ল'ম। এইদৰে শুকানকৈ অকণমান ভাজি লোৱাৰ পাছতে ইয়াত মই পানী দুবাতি দি দিছোঁ। এতিয়া মই হেতাখনে এইদৰে চিকেনখিনি লৰাই দিছোঁ। এইদৰে লৰাই দিব। এতিয়া মই ইয়াত নিমখ দি দিছোঁ। নিমখটো আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব। এতিয়া মই হেতাখনে এইদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াত কাটি ৰখা আলুখিনি দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে আলু নিদিয়াকৈও বইল চিকেন বনাব পাৰে। এতিয়া মই সকলোখিনি ভালকৈ লৰাই দিছোঁ। এইদৰে মই 5 মিনিটমান সময় ভালকৈ সিজাই ল'ম। এতিয়া মই ঢাকোন লগাই দিছোঁ। এতিয়া মই আদা আৰু নহৰুখিনি ভালকৈ খুন্দি ল'ম। এতিয়া মই ইয়াত আদা ৰস দি দিছোঁ, লগতে শুকান জলকীয়া 3টাও দি দিছোঁ। আপোনালোকে যদি শুকান জলকীয়া দিব নিবিচাৰে নিদিব। এতিয়া মই ভালকৈ খুন্দি লৈছোঁ। এয়া চাওক, এইদৰে মই খুন্দি ল'লোঁ। 5 মিনিটৰ পাছত দেখাইছোঁ, এয়া চাওক চিকেনখিনি অলপ অলপ সিজিলে। আপোনালোকে ইচ্ছা কৰিলে হালধি পাউডাৰো দিব পাৰে, কিন্তু মই বইল চিকেন বনালে হালধি পাউডাৰ নিদিওঁ। যেতিয়া চিকেনখিনি আধা সিজিলে তেতিয়া মই ইয়াত বিলাহীখিনি দি দিছোঁ। লগতে মই খুন্দি ৰখা জলকীয়া নহৰু আদাখিনি দি দিছোঁ। এতিয়া মই হেতাখনে ভালকৈ লৰাই দিছোঁ যাতে সকলোখিনি ভালকৈ মিক্স হৈ যায়। এইদৰে ভালকৈ লৰাই দিব। এতিয়া মই গেছৰ ফ্লেমটো হাই কৰি দিছোঁ আৰু চিকেনখিনি ভালকৈ সিজিবলৈ দিম। এতিয়া মই ইয়াত জালুকৰ গুড়ি আধা চামুচ দি দিছোঁ। জালুকৰ গুড়ি দিলে বইল চিকেন খাবলৈ বিৰাটেই টেষ্টি হয়। এইদৰে মই হেতাখন লৰাই দিছোঁ আৰু 5 মিনিটমান সময়ৰ কাৰণে ভালকৈ সিজিবলৈ দিম। এতিয়া মই ঢাকোন লগাই দিছোঁ। 5 মিনিটৰ পাছত আপোনালোকক দেখাইছোঁ, এয়া চাওক চিকেনখিনি ভালকৈ সিজিলে। এতিয়া মই হেতাখনে অলপ লৰাই দিছোঁ। এয়া চাওক আলু ভালকৈ সিজিলে। এতিয়া মই ইয়াত কেঁচা জলকীয়া 2টা মাজতে দুফাল কৰি দি দিছোঁ। আপোনালোকে যদি এইদৰে দিব নিবিচাৰে নিদিব, কিন্তু দিলে গোন্ধটো খুব ধুনীয়া হয়। এতিয়া মই 1 মিনিটৰ কাৰণে আকৌ ঢাকোন লগাই দিছোঁ। 1 মিনিটৰ পাছত এয়া চাওক চিকেনখিনি ভালকৈ সিজিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এতিয়া লাহেকৈ ঢাকোন লগাই দিছোঁ। এয়া চাওক বইল চিকেন ৰেডি হৈ গ'ল। খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনালোকে যিসকলে এইদৰে বইল চিকেন বনোৱা নাই বা বনাই চাব, খাই কিন্তু বিৰাটেই ভাল পাব। বইল চিকেন এইদৰে গৰম ভাতৰ লগত খাই বিৰাটেই ভাল লাগে। আপোনালোকেও এইদৰে বনাই চাব, খাই বিৰাটেই ভাল পাব। আজি মোৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।